13খন ৰাজ্যত তলাবন্ধ ঘোষণা কৰা হৈছে কৰোনা সংক্ৰমণৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবে তলাবন্ধ কৰা ৰাজ্যকেইখন হৈছে উত্তৰ প্ৰদেশ পঞ্জাৱ কৰ্ণাটক তামিলনাডু কেৰালা মহাৰাষ্ট্ৰ হৰিয়ানা উত্তৰাখণ্ড পশ্চিমবংগ বংগ অন্ধ্ৰপ্ৰদেশ তেলেংগানা দিল্লী নাগালেণ্ড অৰুণাচল আৰু ৰাজস্থান 31 মাৰ্চলৈকে তলাবন্ধ ঘোষণা কৰা হৈছে একেখন ৰাজ্যত সোমবাৰে পুৱা 6 বজাৰ পৰা দিল্লী তলাবন্ধ ঘোষণা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ কৰোনা ভাইৰাছ সংক্ৰমণ ৰোধৰ বাবে দিল্লী চৰকাৰে লৈছে এই সিদ্ধান্ত আমি এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সাংবাদিক দিল্লী পাৰ ব্যুৰ চিফ পাঠৰ সৈতে পাঠৰ আমাক জনাব যে দিল্লী তেতিয়া তলাবন্ধ ঘোষণা কৰা হৈছে লকডাউন দিল্লী পাঠ হয় পাপুৰি আজি 6 বজাৰ পৰা লকডাউন ঘোষণা কৰা হৈছে ইতিমধ্যে এই কথা টুইট যোগে দিল্লীৰ উপৰাজ্যপাল অনিল বৈজল তেওঁ ইতিমধ্যে জনাইছে আৰু এই সিদ্ধান্ত অনিল বৈজল দিল্লীৰ উপৰাজ্যপাল আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত দিল্লীবাসীক সিদ্ধান্ত জনাইছে মই ইতিমধ্যে জনাইছো আজি 6 বজাৰ পৰা ইতিমধ্যে লকডাউন দিল্লীত আৰম্ভ হ'লেই আজি 6 বজাৰ পৰা 31 মাৰ্চলৈকে লকডাউন বাহাল থাকিব আৰু যিসমূহ এচেঞ্চিয়েল চাৰ্ভিচেছ আমালোকে যথেষ্ট ব্যৱস্থা লৈ আছো তাৰ ভিতৰতে আমালোকে মানুহবিলাকক বিশেষকৈ যাত্ৰীসকলক মানে ৰিকুৱেষ্ট কৰি আছো যে আপোনালোকে ঘৰত যাওক আৰু ঘৰত গৈ আপোনালোকে ছেফটি থাকক কিয় কেনেকৈ কিবা হ'ব এইটো কাৰণে আপোনালোকে চাপা ৰ'ব আমাৰ গোটেই আসামৰ মানুহে চাপা ৰ'ব তো আমাৰ এইটোৱে অনুৰোধ বিনীত অনুৰোধ অতি দৰকাৰ প্ৰয়োজনৰ বাহিৰত আপোনালোকে ৰাস্তাত নোলাব আৰু যিমানখিনি পাৰে ঘৰত থাকি ধুবুৰী আৰু আসামখন যেনেকৈ পাৰে সকলো সতৰ্কতামূলক অভিযান যেন ফুটুকাৰ ফেনত পৰিণত হ'বলৈ ওলাইছে এইসকল লোকৰ বাবে একাংশ লোকৰ বাবে তেওঁলোক কোনো ধৰণৰ সজাগ নহয় সচেতন নহয় ওলাই আহিছে পূৰ্বৰ দৰে বাৰে বাৰে কোৱা হৈছে আঁতৰি থাকিবলৈ জনসমাগমৰ পৰা ঘৰতে থাকিবলৈ কোৱা হৈছে কিন্তু যেন এই দিশটোৰ প্ৰতি কোনো ধৰণৰ কাম সাৰ নাই এই একাংশ লোকৰ ধন্যবাদ জনাইছোঁ জ্যোতিময়